কংগ্রেস বিজেপি কর্মীর ভয়ঙ্কর সংঘাত। ফলা বাহর কূপত চুরবার কেবাশনো বাহন। চামগুৰি সমষ্টিত উপ নির্বাচনের দিন ঘোষণা নহওতেই রূপহী হাতৰ বৰতলত অপেন গুণ্ডাগিরি। চামগুৰিত রূপহী হাতৰ কংগ্রেস কর্মীর প্রবেশ নিষিদ্ধ ঘোষণা বিজেপি কর্মীর। শিঙিমাৰীত আয়োজন করা রকিবুল হুসাইনের সভালৈ বৰতলৰ মাজনী যোৱা কংগ্রেসের বাইক ৰেলীক বিজেপির বাধা। তিনিগৰাকী বিধায়কক্রমে শিবামণি বৰা, নুৰুল হুদা আৰু আসিফ মহম্মদ নজৰৰ সৈতে কংগ্ৰেছ কৰ্মীৰ সমদল বৰতল পাওঁতেই ফলা বাহিৰে আক্ৰমণ বিজেপি কৰ্মীৰ। উভতি ধৰিলে কংগ্ৰেছ কৰ্মীয়েও। রাজপথত দীর্ঘ সময় ধরে চলিল দুই পক্ষর মারামারি। একাংশ লোকে ফলা বাঘেরে কোবাই কোবাই চূর্ণ বিচূর্ণ করলে প্রায় 15খন গাড়ি। বিজেপি কর্মীর রুদ্রমূর্তি দেখি আধাপাতর প্রায় উভতিবলে বাধ্য হল দলে দলে কংগ্রেসী সমর্থক। চামগুৰিলৈ যোৱাৰ বাটত বিজেপিৰ বেনাৰ পোষ্টাৰ ফলাৰ বাবে ৰূপহী হাতৰ কংগ্ৰেছ কৰ্মীৰ বিৰুদ্ধে এনে ব্যৱস্থা লোৱাৰ দাবী বিজেপি কৰ্মীৰ। কংগ্ৰেছ গুণ্ডাবিলাকে আহি পেলাই বেনাৰ কংগ্ৰেছৰ ফ্লেগ আহি পুতিব খুজিছে। আমাৰ উপ নিৰ্বাচন হৈ আছে চামগুৰি সমষ্টিত, কিন্তু ৰূপ সমষ্টিৰ কোনো কাম নাই। ৰূপ সমষ্টিৰ গুণ্ডা বাহিনী আহি পেনে বৰতলৰ ন বিজেপি মজিপুৰৰ ঘৰৰ সন্মুখতে কংগ্ৰেছ কৰ্মীৰ ওপৰত জঁপিয়াই পৰিল বিজেপি সমৰ্থক। যুদ্ধ সদৃশ পৰিস্থিতি হাত কটাৰ পাছত বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীৰ সৈতে বৰতলত উপস্থিত হল চামগুৰিৰ বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মা। দিন দুপৰতে ৰাজপথত কেবাখনো গাড়ী ভাঙি চুৰমাৰ কৰা ঘটনাৰ বাবে একেমুখে কংগ্ৰেছক জগৰীয়া কৰিলে বিধায়ক জিতু গোস্বামীয়ে। কংগ্ৰেছে ভয় খোৱা নাই, কংগ্ৰেছে আমাক ভয় খুৱাইছে। কংগ্ৰেছে ভয় খোৱা নাই, কংগ্ৰেছে ভয় খোৱা নাই, কাৰণ কংগ্ৰেছে ভাবিছে যে যিহেতু ইয়াত মাইনৰিটি ভোটাৰ বেছি, মাইনৰিটিসকল কংগ্ৰেছৰেই ভোটাৰ, সেইকাৰণে তেওঁতো ৰাজনীতি বাখন উন্নয়নৰ দিয়া নাই। তেওঁৰ খালি জাত পাতৰ কথাই কৈ আছে। এইকেইদিন তেওঁৰ ভাষণখিনি আপুনি ৰেকৰ্ডিং কৰি চাবচোন। বৰতলৰ ঘটনাই ৰকিবুল হুছাইনৰ হতাশাক প্ৰতিফলিত কৰাৰ দাবী চামগুৰিৰ টিকট প্ৰত্যাশী দীপ্লু ৰঞ্জন শৰ্মাৰ। কংগ্ৰেছী গুণ্ডা আনি ৰকিবুল হুছাইনে ভাবিছে 2016 চনৰ আগলৈকে তেখেতে যেনেদৰে কংগ্ৰেছৰ ভয় ভিত্তিৰ ৰাজনীতি কৰিছিল, এইবাৰো সেইটো ৰাজনীতি কৰিব। কাৰণ আজিৰ দিনত গোটেই অসমৰ 3,50,00,000ৰ ভিতৰত আটাইতকৈ হতাশগ্ৰস্ত ব্যক্তিজনে হৈছে ৰকিবুল হুছাইন ডাঙৰীয়া। কাৰণ এইবাৰ ইলেকশ্যনত তেখেতে তেখেতৰ মৰম পুত্ৰক জিকাব নোৱাৰে। আনফালে বৰতল কাণ্ডৰে নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে বিজেপিয়ে পৰাজয় স্বীকাৰ কৰা বুলি কটাক্ষ ৰকিবুল হুছাইনৰ। শিৰামণি বৰা মহিলা বিধায়িকা, তেওঁলোকৰ হাত দিছে, আমাৰ বিধায়কসকলকো হাত দিছে, গতিকে এইটো আপোনাৰ আইনশৃংখলা সম্পূৰ্ণৰূপে বিফল হৈছে। নিৰ্বাচনত যে তেওঁলোকে ঘোষণা কৰাৰ আগতেই যে হাৰিলে সেইটো প্ৰতিপন্ন হৈছে। চামগুৰিৰ আগন্তুক নিৰ্বাচন উত্তপ্ত হোৱাৰ ইংগিত দিলে ৰূপহী হাতৰ বৰতলৰ এই গুণ্ডাগিৰিয়ে।
পুরানি গুদামৰ পৰা হেমন্ত দাস আৰু ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।